চলিছ হবলা তই, পুৰিবলৈ মোৰ বুকুৰ আন্ধাৰ। তোৰ আধা জীৱন গ'ল, অকণো আন্ধাৰ নগ'ল, গলি গলি এতিয়া দেখোন তয়েই শেষ হবি, নিজে দেখোন বুৰ যাবি আন্ধাৰত। কেৱল ঈশ্বৰেহে বিচাৰি আহিব তোক, তেওঁতো বিচাৰি নাপাব ইমান আন্ধাৰত তোৰ আত্মা। তোক বিচাৰি আকৌ তোকেই জ্বলাব ঈশ্বৰেও, হেৰৌ অবোধ মম, তোক দেখি আন্ধাৰো বিগলিত।